তরুণ গগৈ সারর আজ তৃতীয়বার অখিল বিশ্ব দিবস আমি কেতাবার ব্লক কংগ্রেসের সমূহীয়া কার্যসূচী উদযাপন করবো। প্রথমে আমি সারর অধ্যক্ষ মূর্তি আমি প্রতিমূর্তি হেৰিত পুষ্পাঞ্জলি অর্পণ করলো। তারপর আমার দিহানাম কার্যসূচী চলিছে। তারপর আমার মাধবপুর আমার ভকত বৈষ্ণব আহিছে, হেৰি করব। তারপর আমার ফলাহার বিতরণ আছে। তারপর আমার সন্ধ্যা চাৰিআলি আৰু ষ্টেচনত আমাৰ বন্তি প্ৰজ্বলন কাৰ্যসূচী আছে। চাওক, আজি আমি তিতাবৰ ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত আৰু স্থানীয় ৰাইজে আমাক সহযোগ কৰিছে। আমি বৰ্ণাঢ্য কাৰ্যসূচীৰে আজি প্ৰয়াত তৰুণ গগৈ ছাৰৰ আমি তৃতীয় মৃত্যুবাৰ্ষিকী দিনযোৰা কাৰ্যসূচীৰে আমি পালন কৰিছোঁ। আমি তেখেতক এই শুভক্ষণত আজি আমি শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। তেখেতে যেনেদৰে তিতাবৰ সমষ্টিটোক গঢ় দিছিলে, আগন্তুক দিনতো আমাক তিতাবৰ ব্লক কংগ্ৰেছ কমিটিত কাম কৰি যাবৰ কাৰণে তেখেতে য'তে আছে তোৰ পৰা আমাৰ ব্লক কংগ্ৰেছ কমিটিৰ বিষয়ববীয়াক তথা অসমৰ ৰাইজক দোৱা কৰিব, আশীৰ্বাদ কৰিব, যাতে আমি তিতাবৰ ব্লক কংগ্ৰেছৰ নেতৃত্বত আমি সবলভাৱে আমাৰ তিতাবৰৰ কংগ্ৰেছ দলটোক আমি আগুৱাই নিব পাৰোঁ। ধন্যবাদ।